নমস্কাৰ। পাৰিশিকীকৰণৰ দুখ, টিউটৰৰ দৰমহা এক অবুজ বেদনা, এই সন্দৰ্ভত কিছু কথা আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। আশা কৰোঁ শিক্ষা বিভাগৰ লগত জড়িত বিভিন্ন লোকে এই ভিডিঅ'টোৰ কথাখিনি হৃদয়ংগম কৰিবলৈ চেষ্টা কৰিব। বহু প্ৰত্যাশাৰ মূৰত একাংশ শিক্ষানুষ্ঠানৰ যি পদ প্ৰাদেশিকীকৰণ হৈছে, সেই প্ৰাদেশিকীকৰণত বিভিন্ন ধৰণৰ কথা, সমস্যা, খেলি মেলি সৃষ্টি হৈছে। আজি মই মূলত ক'ব বিচাৰিছোঁ যে টিউটৰ সৃষ্টি এই সময়ছোৱাত টিউটৰসকলৰ এক অবুজ বেদনাই ক্ৰিয়া কৰিছে, কাৰণ 5 ছেপ্টেম্বৰৰ শিক্ষক দিৱসত এই টিউটৰসকলে শিক্ষক দিৱস হিচাপে উদযাপন কৰিব পৰা নাই বা মনত ভাবিব পৰা নাই। অৱশ্যে কোভিড-19ৰ শেহতীয়া পৰিস্থিতিৰ বাবে এইবাৰ 5 ছেপ্টেম্বৰৰ কাৰ্যসূচী বিস্তৃতভাৱে পালন নকৰিলেও পৰৱৰ্তী সময়ত এই টিউটৰসকলে কেনেদৰে শিক্ষক দিৱস উদযাপন কৰিব তাক লৈ নানা প্ৰশ্ন, নানা চিন্তা আহি পৰিছে। কাৰণ 20-25 বছৰ এখন শিক্ষানুষ্ঠানত বিনা বেতনে শিক্ষাদান কৰি থকাৰ পাছত যেতিয়া টিউটৰ হিচাপে সমাজত পৰিগণিত হৈছে, শিক্ষক হ'ব পৰা নাই, কাৰণ কিছু সংখ্যক শিক্ষক আৰু সৰহ সংখ্যকক যেতিয়া টিউটৰ কৰি দিলে, আজি এই টিউটৰসকলৰ যি দুখ হৈ পৰিছে, সমাজত কিবা এটা মানে টিউটৰ হিচাপে যিটো সামাজিক প্ৰস্থিতি, সেই প্ৰস্থিতি বৰ্তাই ৰাখিবলৈ যাওঁতে এক অবুজ বেদনাই ক্ৰিয়া কৰিবলৈ লৈছে। গতিকে মই ভিডিঅ'টোৰ যোগেদি শিক্ষা বিভাগৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষক এটা আহ্বান জনাওঁ যে টিউটৰ শব্দটোৱে প্ৰকৃততে এই শিক্ষকসকলক যথেষ্ট লজ্জিত কৰা দেখা গৈছে। বহু বছৰ ধৰি যেতিয়া এখন ডিগ্ৰী কলেজত পাঠদান কৰি থাকে, সেই পাঠদান কৰি থকা যেতিয়া লোকসকলো টিউটৰ হৈ পৰে, যেতিয়া জুনিয়ৰ কলেজ বা হায়াৰ ছেকেণ্ডেৰী এখনৰ ছাবজেক্ট টিচাৰসকলো যেতিয়া টিউটৰ হিচাপে পৰিগণিত হয়, বাকীখিনি কথা নক'লোৱেই বা হাইস্কুল, এল পি স্কুল বা আপাৰ প্ৰাইমেৰী এইখিনিতো থাকিবই, কিন্তু সকলো ছাত্ৰ ছাত্ৰীয়ে যিসকলক ছাৰ সম্বোধন ধৰে, যিসকলক সমাজত কোনো এটা শিক্ষানুষ্ঠানৰ শিক্ষক বুলি কয়, সেই শিক্ষকসকলক যেতিয়া টিউটৰ হিচাপে বুলি উপলুঙা কৰে, তেতিয়া স্বাভাৱিকতেই টিউটৰসকলক এটা দুখে ক্ৰিয়া কৰে। এই কথাটো ভুক্তভোগীয়েহে অনুভৱ কৰিব পাৰে। গতিকে টিউটৰসকলক টিউটৰ শব্দটোৰ পৰিৱৰ্তে যদি কিবা ফিক্স পে টিচাৰ হিচাপে ধৰে, তেতিয়াও এটা নাম ক'ব পাৰে, কাৰণ বহুতে আজি তাৰিখত ফিক্স পে হিচাপে দৰমহা পায়। গতিকে মই আহ্বান জনাওঁ শিক্ষা বিভাগে এই কথাটো বিবেচনা কৰিব, শিক্ষা বিভাগৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষই কথাটো অতি গুৰুত্ব সহকাৰে ল'ব যে টিউটৰ শব্দটোৰ পৰিৱৰ্তে বেলেগ এটা শব্দ যদি আমি দুভাগ যদি কৰিব লাগে, তেতিয়াহ'লে ফিক্স পে টিচাৰ বা টিচাৰ যদি এইসকলক ফিক্স পে হিচাপে দিয়া থাকে, তেতিয়াহ'লে ফিক্স পে টিচাৰ হিচাপেও যদি নামকৰণ কৰে, তেতিয়াও হয়তো তেওঁলোকে সমাজত এটা স্থান পায়। কিন্তু আজি বহুখিনি পায়ো যেন একো পোৱা নাই, এনেধৰণৰ দুখে ক্ৰিয়া কৰিছে। ইয়াৰ লগতে মই আৰু এটা গুৰুত্বপূৰ্ণ কথা কওঁ, সেইটো হৈছে যে টিউটৰসকলৰ কাৰণে যি দৰমহা ধাৰ্য কৰিছে অতি নগণ্য পৰিমাণৰ। বিশেষকৈ মই উদাহৰণ হিচাপে কওঁ, লোৱাৰ প্ৰাইমেৰী, আপাৰ প্ৰাইমেৰীৰ এছিষ্টেণ্ট টিচাৰসকলক মাত্ৰ প্ৰথম 10,800 টকাকৈ যি দিব বিচাৰিছে, বা হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰসকলক 12,600 টকাকৈ দিব বিচাৰিছে, এয়া পৰিমাণটো তেনেই নগণ্য হৈছে। জুনিয়ৰ কলেজ বা হায়াৰ ছেকেণ্ডেৰীৰ ছাবজেক্ট টিচাৰসকলকো 16,200 টকাকৈ দিব লগা হৈছে। গতিকে ইমান বছৰ পৰিশ্ৰম কৰাৰ পাছত যদি কোনো শিক্ষানুষ্ঠানৰ শিক্ষকে টিউটৰ নাম লৈ এটাটো দুখ পাইছেই, তাৰপাছতো যদি 10,800 টকা এল পি বা ইউ পিত পায় বা হাইস্কুলত 12,600 টকাহে পায়, এই সামান্য টকাকেইটাৰ আচলতে কেনেকৈ পৰিয়াল ভৰণ পোষণ কৰিব, কেনেকৈ অনাগত দিনবোৰ পাৰ কৰিব, গভীৰ অনিশ্চয়তাত তেওঁলোকে মানে চিন্তিত হৈ পৰিছে আৰু গভীৰ অনিশ্চয়তাই দেখা দিছে।
दस हजार आठश टका आज तारीख जी बाहर जिस युवक युवती सिक्योरिटी गार्ड हिसाब से काम कर इतको बेसिपरण टकाह पा देखा जाए कि बीस पचिश बस बिना बतने शिक्षादान अंचल शैक्षिक वातावरण उन्नत कर तला हजार हजार जनर ज्ञानचक्षु मुकल दिया शिक्षक क्या जन अन्या करने अनुभव है मात्र दस हजार आठश टका माहेकिया वेतन एक ट्यूटर नाम धरी नाम दी जदि रखा है तैयार निश्चय दुखर कथा हम तदुपरी एक्टा डांगर समस्या देखा दी बहुते हूँ ट्यूटर हिसाब से अवसर ग्रहण कर बहुत ट्यूटर एनेकुआ पर्या अवसर बेसिदिन ना ये प्रयोजन और डिग्री अर्हता अर्जन कर तो सम्भव न बहुत एने जे बयस आसे जद प्रभिन्सियल हायर सेक्शने एने किस नियम बांधि दिले के टीचार हम नारेषक स्नातक पर्या पंचाश शतांश नम्बर और बी एड जी विचार से बहुत डिग्री फिफ्टी पार्सेंट ना कि बी एड आसे कि बी एड नाथकिलेहन पुनः बी एड करेहन कि डिग्री जैसे फिफ्टी पार्सेंट विचार से पुनः फिफ्टी पार्सेंट तो नारे आको कलेज तीन बस पढ़ी डिग्री फिफ्टी पार्सेंट बृद्धि नारे कारण एहते शिक्षानुषान एहते नतुनक ग्रहण कर डिग्री ग्रहणजोग्य नब हायर सेकेंडरी और जूनियर कलेज शिक्षक ये फिफ्टी पार्सेंट जी धरी से मार्क तो फिफ्टी पार्सेंटे डांगर एट समस्या सृष्टि कर कारोबार जो बी एड ना परवर्त समय बी एड अर्जन कारोबार जो डी एल एड ना डी एल एड अवश्य एल पी और यू पी सकते हायर सेकेंडरी फिफ्टी पार्सेंट ना जद आसाम स्टेट ओपेन स्कूल जुगे बेटारमेन्ट दी मार्क बढ़ा पड़े कि कथा हल हाई स्कूल हायर सेकेंडरी जूनियर कलेज सिनियर सेकेंडरी ये कि हम बा डिग्री कलेज क्षेत्र जिखिनि धरिसे आजि कोनोबा अहोम बाहिरर विश्वविद्यालय बुलि तेलोकर नाकस करा हैछे तेलोके पुनः इतिया मास्टर डिग्री करिबो नेकि कि हबो एने धरनर नाना समस्या देखा दिसे अवश्य बहुतर बाहिरर विश्वविद्यालय बुलि तेलोकर पत्र पादेशिकीकरणै करा नाय गतिके तेलोकु विपदत परिसे गतिके अपादेशिकित शिक्षक सकलर तो समस्या आसे किन्तु पादेशिकीकरण हुआ सकलर नाना समस्या देखा दिसे गति के मैं भिडिओ तो जुगे दूटा कथा मूलत कब विचार ट्यूटर बुली जी नाम दिसे पारे ट्यूटर शब्द तो परिवर्ते नतुन एट शब्द दियक आरु ट्यूटर दरमहा अंत टीचार नहलो फुल स्केल दरमहा पा टीचार नहलो अंत सन्तोषेरे षाठी बस चाकरी पारे कोनोबा एजन टीचार हल बुली अधिक कष्ट कोनोबा एजन ट्यूटर हल बुली कम कष्ट सेटोतो नहय क्लासतो समानेई कष्ट गतिके इमान कम दरमहा जदि दिया हय तेतिया हले तेनलोकर प्रति अन्याय करा हबो जेहेतु पादेशिकीकरण आइनत बहुखिनि कथा विचार विश्लेषण करि सेइ समूहर पोस्ट पादेशिकीकरण करा हैछे आरु अति कम परिमाणर धन दियार परिवर्ते जदि अंत परियाल तो भरण पोषण कर चल परक सन्तोषजनक फिक्स पे हिसाब से हम जो दिए तैयार निश्चय जीवन जी त्याग स्वीकार करगक मूल्यांकन आज सरकार जथेष जनकल्याणमुखी काम अरुणोदय जुगे जथेष भारत भर विख्यात आँचनी ग्रहण कर राइजर उपकार साधन विचार से गति के सरकार इच्छा कर इमान कम संख्यक ट्यूटर जी पोस्ट प्रोविन्सियलाइज एक माहेकिया दरमहार परिमाण तो निश्चय बृद्धि पारे और मैं अनुरोध जनाओ यह मैं हजार जन ट्यूटर और भेन्सार शिक्षानुषान शिक्षक कर्मचार अंतर कथा कब विचार आज भिडिओ जुगे जिस डिग्री फिफ्टी पार्सेंट ना बी एड कर बी एड करके
টিচার হব নোৱাৰিব সেইসকলৰ ক্ষেত্ৰত গুৰুত্ব দি বিবেচনা কৰক কাৰণ গোটেই জীৱন দুখেই পাই গ'ল আৰু যাতে দুখ নেপায় ইমানখিনি যেতিয়া কৰিছে চৰকাৰখনে নিশ্চয় এইখিনি কথাও কৰি সন্তুষ্ট কৰিব বুলি মই বিনম্ৰভাৱে অনুৰোধ জনালোঁ আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম থেংক ইউ ফৰ ৱাচিং জয় অসম